এইবাৰ নিজৰ দলৰে মুখপাত্র তথা নেতাসকলক মুখত ৰাবাৰ টেপ লগাবলৈ বাধ্য হৈছে বিজেপি। জানিব পৰা মতে টিভি ডিবেটত অংশগ্রহণ কৰাৰ দায়িত্বত থকা দলটোৰ মুখপাত্রসকলৰ প্ৰতি এক বিশেষ নিয়মাৱলী প্ৰস্তুত কৰিছে দলটোৱে। সেই অনুসৰি মুখপাত্রসকলে জধে মধে যিকোনো মন্তব্য কৰিব নোৱাৰিব। মুখপাত্রসকলে কোনো ধৰ্মৰ ওপৰতে আপত্তিজনক মন্তব্য কৰিব নোৱাৰিব, উত্তেজিতও হ'ব নোৱাৰিব। তদুপৰি কেৱল বিজেপিৰ মিডিয়া সেলত অন্তৰ্ভুক্ত নেতাসকলেহে এই ডিবেটত অংশগ্ৰহণ কৰিব পাৰিব। ডিবেটত অংশগ্ৰহণ কৰাৰ পূৰ্বে বিষয়বস্তু সম্পৰ্কটো অধ্যয়ন কৰি ল'ব লাগিব। মূলতঃ তেওঁলোকে চৰকাৰৰ উন্নয়নমূলক কাম কাজৰ বিষয়ে প্ৰচাৰ কৰিবই লাগিব। উল্লেখযোগ্য যে হজৰত মহম্মদৰ বিষয়ে বিজেপিৰ প্ৰাক্তন মুখপাত্ৰ নুপুৰ শৰ্মা আৰু নবীন জিন্দালৰ আপত্তিজনক মন্তব্যই তোলপাৰ লগাই আছে। ভাৰতৰ ওপৰত খৰ্গহস্ত হৈ আছে মধ্যপ্ৰাচ্যৰ দেশসমূহ, ভাবুকি আহি পৰিছে আন্তঃৰাষ্ট্ৰীয় বাণিজ্যটো। তালৈ লক্ষ্য ৰাখিয়েই বিজেপিয়ে মুখপাত্ৰসকলৰ প্ৰতি এই নিয়মাৱলী প্ৰস্তুত কৰিছে। আশা কৰিব পাৰি যে দলটোৰ এই নিয়মাৱলীয়ে অন্তত টিভি ডিবেটত হোৱা শব্দ প্ৰদূষণ ৰোধ কৰিব পাৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।